This mine is illegal. নমস্কাৰ বন্ধুসকল, কি খবৰ? আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰিভিউ আসামলৈ। তো বন্ধুসকল, আজি আমি এটা ৱেব ছিৰিজৰ বিষয়ে কথা পাতিম। তো বন্ধুসকল, আপোনালোকে সকলোৱে গম পায় যে হিন্দী বা বেলেগ বেলেগ লেংগুৱেজত ৱেব ছিৰিজবিলাক বনি আছে বা চাই আছে, কিন্তু আসামিছো ৱেব ছিৰিজ বনি আছে বুলি চাগে এতিয়ালৈকে বহুত সংখ্যক মানুহে চাগে এতিয়ালৈকে গম নাপায়। তো আজিলৈকে যোনে যোনে গম পায়তো পায়, আৰু যোনে যোনে নাপায় সিহঁতৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ হ'ব এই ভিডিঅ'টো। তো ভিডিঅ'টো অকণমান স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণকৈ চাব এই ভিডিঅ'টো। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ মই এটা সৰু ৰিকুৱেষ্ট, ভিডিঅ'টো যদি চাই পিনি ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব যাতে মোৰ ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পাই থাকে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আমাৰ মাজত আকৌ ঘূৰি আহিছে ৰবিদা। তো বন্ধুসকল, ফাইনেলি শ্ৰী ৰঘুপতি চিনেমাখন চালে আৰু ৰবিতাৰ এক্টিংখিনি চালে বা সকলো বহুত সংখ্যক মানুহ এতিয়া ৰবিতাক আগতকৈ বেছি ভাল পাব ধৰিছে। আগতেও বহুত মানুহে ভাল পায়, কিন্তু আপোনালোকে এবাৰ ৰবিদাৰ এই ৱেব ছিৰিজটো হেৰি উপভোগ কৰক, যোনটো নেকি ইলিগেল বুলি ৱেব ছিৰিজ এখন উলিয়াইছে ৰবিদাই। তো সেইটো এবাৰ উপভোগ কৰক, তেন্তে গম পাব আচলতে ৰবিদাই আমাক কি দেখুৱাব গৈ আছে বা কেনেকুৱা ধৰণৰ ষ্টৰী হ'ব পাৰে এই ৱেব ছিৰিজখনত। সম্পূৰ্ণখিনি আপোনালোকে ভিডিঅ'টো মানে ৱেব ছিৰিজটো চোৱাৰ পিছতহে গম পাব। তো বন্ধুসকল, যেনেকৈ নেকি হিন্দীত কওক বা বেলেগ লেংগুৱেজত কওক, যেনেকৈ নেকি ৱেব ছিৰিজখিনি বনাই আছিলে, তো ফাইনেলি আমাৰ অসমতো ৱেব ছিৰিজকেইটা বনাই আছে। আৰু আমাৰ ৱেব ছিৰিজ চাবৰ কাৰণে আপোনালোক এনেকুৱা কিছুমান মানে এপ্লিকেশ্যন আছে, যোনকেইটা এপ্লিকেশ্যন আপোনালোকে ছাবস্ক্ৰিপশ্যন লৈ পিনি আপোনালোকে চাব পাৰে। কিন্তু বন্ধুসকল, বৰ্তমান মই আপোনালোকৰ মাজত যোনটো ৱেব ছিৰিজৰ বিষয়ে মই আপোনালোকে আলোচনা কৰিব গৈছোঁ বা আপোনালোকক জনাবলৈ গৈ আছোঁ, সেই ৱেব ছিৰিজটো আপোনালোকে একদম টোটেলি ফ্ৰীকৈ চাব পাৰিব। বিনা ছাবস্ক্ৰিপশ্যনত আপোনালোকে ভিডিঅ'টো চাব পাৰিব ফ্ৰী অফ কষ্ট। তো বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকে কেনেকৈ চাব, ক'ত চাব আৰু ভিডিঅ'টো কোন হেৰি গম পাইছেই চাগে, ৰবিদাই বৰ্তমান আমাৰ ৱেব ছিৰিজ টো মানে ইয়াৰ পাৰ্ট ওৱান পাৰ্ট টু আহি গ'ল, টোটেলি দুটা পাৰ্ট আহি গ'ল, মই চাই থৈছোঁ। সঁচাই বহুত ভাল লাগিছে ৱেব ছিৰিজটো চাই পিনি, মানে ইমোশ্যনেল বহুত আছে হেৰি ৱেব ছিৰিজখনত। আপোনালোকে যদি চাই তেন্তে গম পাব যে ৱেব ছিৰিজটো কেনেকুৱা হৈছে বা মানে সঁচাই মানে বহুত ভাল লগা এটা ৱেব ছিৰিজ। অসমৰ সকলো দৰ্শকৰ মাজতেই ৰবিদায়ে সকলোকে মানে দি দিছে চাবৰ কাৰণে, অসমৰ সকলো দৰ্শকে উপভোগ কৰিব পাৰিব এই ৱেব ছিৰিজটো। আৰু ৱেব ছিৰিজটোৰ নাম হৈছে ইলিগেল। হয় বন্ধুসকল, আপোনালোকে যদি টোটেলি ৱেব ছিৰিজটো চাই তেন্তে গম পাব। এতিয়াও ইয়াৰ পাৰ্ট আৰু কেইবাটাও আহিবলৈ বাকী আছে, বৰ্তমান দুটা পাৰ্ট এভেইলেবল আছে। আৰু ইয়াৰ আপোনালোকৰ যোনটো নেকি লিংকটো মই আপোনাৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ডিছক্ৰিপশ্যনত গৈ পিনি লিংকটো ক্লিক কৰি পিনি কমপ্লিট ৱেব ছিৰিজটো চাই ল'ব। পাৰ্ট ওৱান পাৰ্ট টু দুটাৰে মই লিংকটো দি দিম, তো তাত গৈ পিনি চাই ল'ব। আৰু যদি ভিডিঅ'টো চাই পিনি কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু ৱেব ছিৰিজটো চাই পিনি কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এনেকুৱা ৱেব ছিৰিজ আৰু বেলেগ বেলেগ প্লেটফৰ্মত আছে, সেইখিনি আপোনালোকে কেনেকৈ উপভোগ কৰিব পাৰিব সেইকেইটাৰ বিষয়ে মই আপোনালোকৰ লগত আলোচনা কৰিম। তো আজিৰ ভিডিঅ'টো ইয়াতে এৰিছোঁ, পুনৰ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, কুশলে থাকক, আকৌ পুনৰ লগ পাইছোঁ অন্য এটা ভিডিঅ'লৈ। বাই বাই, টাটা, টেক কেয়াৰ।